Joy Krishna Guru, hello everyone. I am starting my dry fish pickle now. Eya sok ami hukan mas kini prothom bhaji lo. Eya hukan mas bhaji asu. Hukan mas kini ami bhaji asu. Bhalke rodot di ekdom safa kori bhalke rodot di hukuai lua. Etia hukan mas to etu karone okoman rodot bhaji lua hoy. Etia sentu olop kore. এমন গরম কৰি লম সেন্ট আহি গৈছে কেৰাহীত দিয়াৰ লগে লগে তাৰ পিছত এয়া আমাৰ পতঞ্জলি এইয়া সব পতঞ্জলি ৰাইস ব্লেন্ড খাব আপোনালোকে ভাল পাব এয়া হালদি নিমখ এভৰিডে হালদি কোনো বস্তু ইয়াত আমি হেৰি নলগা এয়া সব এভৰিডে কোম্পানীটো ভাল এয়া আমি পিয়াজৰ পেষ্ট নহৰু পেষ্ট সব ৰেডি কৰি থোৱা আছে এয়া আমাৰ ভাজি হৈ গল এয়া এখন প্লেট লৈ পেলাই পটাপট আমি নমাই লৈছো এয়া ইয়াত 1 কেজি শুকান মাছ দিয়া হৈছিল এয়া এতিয়া আমি ইয়াত তেল ঢালি দিম এয়া ৰাইস ব্ৰেন অইল আমি ঢালি আছো এয়া আৰু 1 লিটাৰ দি আছো বা দুটা একেলগে ঢালিছে মইও এটা ঢালি দিও তিনিটা একেলগে ঢালা হৈ যাব এয়া আমাৰ তেল গৰম হৈ আছে বহুত ধুনিয়া গৰম হৈ আছে এয়া তেলখিনি গৰম হৈছে নাই চাবলৈ অকমান নহৰু দি দিছো আৰু অলপ গৰম হ'ব এয়া তেল ইতিমধ্যে গৰম হৈ গৈছে আমি এতিয়া এয়া নহৰু পেষ্ট দি আছো পুৰা লৰা এটো লাহে লাহে গাছে পৰিব চাই এয়া আমি নহৰু পেষ্টখিনি এতিয়া একেবাৰতে ঢালি দিম সব কি ধুনীয়াকৈ সব এয়া নহৰুখিনি আমি ভাজি আছো ভাজিলে সেন্ট ভাল হয় ভিডিওটো গুটেটো দেখুৱাই আছো কাৰণে অকমান ডাঙৰ হৈ গলেও চাব আৰু এয়া সক এতিয়া পিয়াজৰ পেষ্টখিনি আমি দি আছো নহৰুখিনি অলপ হৈ যোৱাৰ পিছত পিয়াজখিনি দিব লাগে কাৰণ পিয়াজত পানী বেছি থাকে এইখিনি পিয়াজখিনি দি আছো এতিয়া পুৰা পানীটো তেলত ভাজি ভাজি শুকুৱাই পেলাব লাগিব তেতিয়া আচাৰটো আৰু নষ্ট নহয় এয়া সব কি ধুনীয়াকৈ অকল নহৰু আৰু
পিঁয়াজ, ৰাইচ ব্ৰেন অইল, তাতে এইখিনি পূৰা ভাজা হৈছে। এতিয়া এইখিনি কালাৰ বেলেগ হৈ গৈছে, প্ৰায় ভাজা হৈয়ে গৈছে। এতিয়া আমি শুকান মাছখিনি দি দিম, কাৰণ শুকান মাছখিনি ডাঙৰ ডাঙৰ, সেইটো কাৰণে অলপ দেৰি যদি তেলত হেৰি কৰা নহয় নিসিজিব। সেইটো কাৰণে আমি শুকান মাছখিনি ইয়াত দি অলপ দেৰি লৰাম। লগতে এতিয়া দি দিম এয়া আমাৰ ঘৰৰ হিচাপত বনাওঁ, মই বেছি নিমখ নিদিওঁ। মই কম নিমখ, সদায় ঘৰত চব্জি বনাই খোৱাৰ সমানহে মই নিমখটো দিওঁ। এয়া মাত্ৰ এই প্ৰায় 10 কেজিৰ ওপৰত বস্তু, মই মাত্ৰ 150 গ্ৰামমান নিমখ ইউজ কৰিম। এতিয়া হালধি ইয়াত বেছি দিব নালাগে, হালধি দিয়া চব্জি বেছি ভাল নহয়, হ'লেও কালাৰৰ কাৰণে অকণমান দিবই লাগিব হালধি। হালধি বেক্টেৰিয়া নাশকো হয়, সেইবিলাকৰ কাৰণে দিব লাগে। এয়া ধনিয়া দি আছোঁ আমি। ধনিয়া, তাৰপিছত এয়া জলকীয়া, দহ কেজিত মাত্ৰ আমি আধা কেজিৰ হেৰিটোত আধা আছিলে, 1.5 পোৱা কি হেৰি মানে আধা কেজি হেৰিটোত 1.5 পোৱাই হ'ব, কি 1 পোৱা 1.5 পোৱা মানে হ'ব, ইমানটোৱে দিছোঁ। চব ৰহুন কিবা কালাৰ ধুনীয়া আহিছে। এয়া চব এতিয়া আমাৰ এই শুকান মাছৰ, আমাৰ এইটো কি বুলি কয়, বামলা শুকনা মাছৰ মানে ড্ৰাই ফিছৰ এয়া আজি বনালোঁ পিকেল। আপোনালোকে খাব, কিনি খাব, সকলোৱে কুইক শ্বপত পাই যাব, নিউ মাৰ্টত পাই যাব, আপোনালোকে গৈ তাৰ পৰা কিনি খাব। আৰু যিসকল আমাৰ ওচৰ চুবুৰীয়া, আমাৰ ঘৰতো এভেইলেবল থাকিব, পাই যাব। এতিয়া আজিৰ কাৰণে সামৰণি মাৰোঁ। জয় কৃষ্ণ গুৰু।